Good morning everyone. Welcome to the official channel of Ada 24/7 Northeast and welcome to my class. আমি GU model paper অকল GU নহয় যেহেতু বৰ্ড ইউনিভাৰ্সিটি পৰীক্ষা আহি আছে আসাম ইউনিভাৰ্সিটি তাৰ লগতে আৰুখন ইউনিভাৰ্সিটি এড কৰিছে ভট্টদেৱ ইউনিভাৰ্সিটি সকলোৰে কাৰণে আমাৰ আজি এই সেশনটো হয় মোৰ আজি মডেল পেপাৰ নম্বৰ 3rd হয় সকে ইয়াৰ আগত মই দুখন কৰাইছো ইয়াতে অকল টিচিং এপ্টিটিউডৰ কোৱেশ্চন নহয় আমি ইয়াতে জিওগ্ৰাফি কোৱেশ্চন কিছু ডিসকাস কৰিম সায়েন্সৰ কোৱেশ্চন কিছু ডিসকাস কৰিম তাৰ লগতে অলৰেডি আহা কিছুমান কোৱেশ্চন আমি ইয়াতে ডিসকাস কৰিম আই হোপ সকলোৱে ডিএলএডৰ পৰীক্ষাৰ যোনটো এনালিসিস চাইছে তাতে বহুতে কিছুমান মানে কোৱেৰি উঠিছে যে মেম কোৱেশ্চনবোৰ ডিফাৰেন্ট হয় একচুয়ালি কোৱেশ্চনবোৰ আমি পোৱাই নাই হেখন হল মেমৰি বেস পেপাৰ সো আপোনালোকে জিহে মানে পৰীক্ষাটো দিছিলে ট্ৰাই কৰিব যে তাতে কোৱেশ্চনবোৰ পুট কৰিব কাৰণে আৰু তাৰ লগতে কেনেকুৱা হৈছে পৰীক্ষা নিশ্চয় কৰিব কমেন্ট সেকশনত কাৰণ তাতে মই এটা কাট অফৰো এনালিসিস দেখাইছিলো সো আই হোপ দেখি পেলে নিশ্চয় গম পাইছে যে আমাৰ কেনেকুৱা এটা কাট অফ যাব পাৰি ডিএলএডৰ পৰীক্ষাৰ কাৰণে সো এতিয়া নেক্সট আমাৰ টাৰ্গেট কি হৈ যায় জিউ গুৱাহাটী ইউনিভাৰ্সিটি পৰীক্ষা আহি আছে তাৰ লগতে বৰ্ডলেণ্ড ইউনিভাৰ্সিটি তাৰ পিছত আসাম ইউনিভাৰ্সিটি শিলচৰ পৰীক্ষা আহি আছে yes good morning everyone let's start with the first মই সকলোকে কৈছো যে আমাৰ জুমবোৰ ফ্ৰী পিডিএফ বা ডেইলি পিডিএফ যেনেকৈ মই আজি ক্লাস কৰিছো ইয়াৰ পিডিএফ বুকত পাব আমাৰ আদা 24/7 এপত পাব সো ইট ইজ এভৰিথিং ইয়াতে চাওক সাবজেক্ট ওয়াইজ ডেইলি কুইজ পাব তাৰ লগতে প্ৰিভিয়াস ইয়াৰ পেপাৰ অল ইণ্ডিয়া লাইভ টেষ্টবোৰ আপোনালোকে সকলোবোৰ পাব আমাৰ এপতে তাৰ লগত আপকামিং পৰীক্ষাবোৰৰ প্ৰিপাৰেচন কৰিব পাৰিব আমাৰ লগত ওকে Okay, so let's start with the first question. So, etu agote aha proshno hoy PYQ hoy. So, question to answer korbo who is associated with the concept of zone or proximal development. So, jehetu apnaloke B.Ed or porikha di ase B.Ed or sobbur question amar English hote ahe. So, mur আজি session maximum question English e hoy. So, sauk first question ami jetia JPD er kotha kau zone or proximal development JPD boli kole hoyu ki hetu ami sam baru. First, Jean Piaget, Vygotsky, B.F. Skinner নি ইভান পাভলভ চাৰিওজন খুব বিখ্যাত এডুকেশনিষ্ট হয় তেওঁলোকৰ লগত এনেকুৱা কিছুমান থিওৰি জড়িত হৈ আছে যোনবোৰ হয়তো আপোনালোকে পেডাগজিত পাব যেতিয়া B.Ed ৰ এডমিশন ল'ব বা D.Ed ৰ এডমিশন ল'ব ওকে সো আমি যেতিয়া জেপিডি বুলি কওঁ জেপিডি কনসেপ্টটো কি হয় যে আমি যেতিয়া যিকিনো টপিক এটা পঢ়ো আমি কিছুমান বস্তু এনেকুৱা হয় নিজে অকলে পঢ়িব পাৰো কিছুমান বস্তু কি হয় যে আমি আনৰ হেল্প লৈ পঢ়ো সো আনৰ হেল্প লৈ পঢ়াক আমি জোন অফ প্ৰক্সিমাল ডেভেলপমেন্ট বুলি কওঁ এটো থিওৰি কাৰ আছিলে দিস ওয়াজ গিভেন বাই লেভ ভাইগটস্কি জেপিডি বুলি আমি কওঁ ন ভাইগটস্কিৰ জোন অফ প্ৰক্সিমাল ডেভেলপমেন্ট থিওৰি সো ইয়াতে তিনটা ভাগত ভাগ কৰি দিছে লেভ ভাইগটস্কিয়ে এটা হল যে নিজে গুটেখিনি আমি বস্তু পঢ়িব পাৰিছো ক্যান লাৰ্ন আনএসিস্টেড এটো হল ফাৰ্স্ট সিচুৱেচন সেকেন্ড সিচুৱেচন যাক আমি জেপিডি বুলি কওঁ দ্যাট ইজ this situation কি ইয়াতে আমাক কিছুমান হেল্প লৈ পেলে আমি পঢ়িব পাৰিছো যাক আমি স্কেফোল্ডিং মেথড বুলিও কওঁ ইয়াতে যোনটো লাষ্ট হয় দ্যাট ইজ আউট অফ ৰিচ মানে আমি একো পাৰা নাই নিজে হেল্প মানে আনৰ হেল্প নোলোৱাকে সো এয়া হল তিনটা টেকনিক যোনটো ভাইগটস্কি ভাগ কৰিছিলে আৰু এইটো প্ৰায় পৰীক্ষাত আহে বিএডৰ পৰীক্ষাত খুব আহে যে আমি যেতিয়া ভাইগটস্কি বুলি কওঁ তেনেহলে কি হয় বা কাৰ মানে টেকনিক আহে কিহৰ এক্সাম দিব বা কোনবাজনে কিবা এক্সাম দিয়া কথা কৈছে বাৰু এই কোৱেশ্চনটো আহিছিলে যোৱাবাৰ বৰ্ডলেণ্ড ইউনিভাৰ্সিটি পৰীক্ষাত যি সকলে বৰ্ডলেণ্ড ইউনিভাৰ্সিটি পৰীক্ষা দিছে বা আপকামিং বিউৰ এক্সাম দিব সো বিউৰ 25 ৰ পেপাৰখনত এক পাৰ্টিকুলাৰ কোৱেশ্চনটো আহিছিলে এবাউট ৰাইসেক মডেল সো ৰাইসেক মডেল আমি সাইকোলজি কথা যেতিয়া কওঁ এই মডেলটো উলিয়াইছিলে জন হলেণ্ডে সো ৰাইসেক মডেল বুলি ক'লে আপোনালোকে কি বুজি পায় ইয়াৰ আৰৰ পৰা আৰম্ভ কৰি সি লকে কি বুজাইছে ৰিয়েলিস্টিক মডেল ইমাজিনেটিভ হয় নে ইনভেস্টিগেটিভ ইনোভেটিভ ইন্ট্ৰোভাৰ্টেড সো এবাৰ চাই পেলে ককচোন যে জন হলেণ্ডে উলুৱা ৰাইসেক মডেল তাৰ এক্ৰনিমটো কি হয় মানে হোৱাট ইজ আ ফুল ফৰ্ম আৰু তেওঁ কি বুজাইছে এবাউট দ্য 6 পাৰ্সোনালিটি টাইপস অফ আ পাৰ্সন ওকে পাৰ্সোনালিটি টাইপসৰ মডেল হয় সাইকোলজিত জন হলেণ্ডে উলুৱা সো এবাৰ চাই পেলে ককচোন ওয়াৰ্ড কেটা অলপমান দীঘলো হয় কি হ'ব আনসাৰ yes so আমি যেতিয়া ৰাইসেক মডেলৰ কথা কওঁ ইয়াতে দুটা সেম হয় ৰিয়েলিস্টিক হয় ইমাজিনেটিভ ইনভেস্টিগেটিভ আৰ্টিস্টিক সেম সোশিয়ালো সেম এন্টাৰপ্ৰাইজিং আৰু কনভেনশনাল সেম মানে আনসাৰ আইদাৰ এ বা বি হ'ব কোনটো হ'ব yes ঠিক আছে সো আমি যেতিয়া ৰাইসেক মডেলৰ কথা কওঁ ৰাইসেক মডেল বুলি ক'লে ইয়াতে চাওক দিস ইজ দ্য ৰাইসেক মডেল আৰম্ভ হয় ৰিয়েলিস্টিকৰ পৰা ৰিয়েলিস্টিক ইনভেস্টিগেটিভ তাৰ পিছত আৰ্টিস্টিক মানে আনসাৰ নম্বৰ ইয়াতে বি হয় বি দিছে চাগে কাৰেক্ট সো বি হয় ইয়াতে যোনটো
আই হয়, আইটো ইনভেষ্টিগেটিভ হয়, বাকী চব ছেইম হয়। তাৰপিছত আৰ্টিষ্টিক হয়, তেনেকৈ ছ'চিয়েল হয়, এণ্টাৰপ্ৰাইজিং হয় আৰু কনভেনশ্যনেল। আমি ইয়াক কি বুলি কওঁ যে জন হলেণ্ডৰ 6 পাৰ্চনেলিটি টাইপছ মডেল অফ চাইকলজি। অ'কে, মনত ৰাখিব নম্বৰ বি হয় আনচাৰ। আৰু এইটো আগৰবাৰ পৰীক্ষাত অহা হয়, আকৌ এবাৰ লিখি দিছোঁ। বৰ্লিন ইউনিভাৰ্চিটি পৰীক্ষাত আহিছিলে 2025 চনৰ পৰীক্ষা পেপাৰত আহিছিলে। নেক্সট, what is a characteristic of a competency based curriculum? So আমি যেতিয়া competency based curriculum বুলি কওঁ, ইয়াৰে ভিতৰত আনসাৰ কোনটো হয়? এইটো আগতে অহা প্ৰশ্ন হয়। I think Assam ইউনিভাৰ্চিটি শিলচৰত নে বৰ্লিন ইউনিভাৰ্চিটি পৰীক্ষাতে আহিছিলে। So আমি যেতিয়া characteristic কথা কওঁ competency based curriculum, so ইয়াৰে ভিতৰত কোনটো প্ৰশ্ন হ'ব পাৰে? rote memorization মানে মুখস্থ কৰা, focus on outcome and mastery of skills, টিচাৰ চেণ্ট্ৰিক ইনষ্ট্ৰাকশ্যন এণ্ড ষ্টেণ্ডাৰ্ডাইজ টেষ্টিং। মনত ৰাখিব যে কম্পিটেঞ্চি বেছড কাৰিকুলাম, যেনেকৈ আজি আপোনালোকে পঢ়িব আহিছে, ইয়াতে এটা কাৰিকুলাম ফ'ল' কৰি পঢ়িব আহিছে, যেনেকৈ ধৰক এই পাৰ্টিকুলাৰ বস্তুখিনি পৰীক্ষাত আহিবই বা আহিছেই। চ' তেনেকৈ আপোনালোকে আজি কাৰিকুলাম চাই পেলাই যে পঢ়িব আহিছে, আমি তাক কি বুলি ক'ম? কেৰেক্টাৰিষ্টিক বুলি ক'লে কি হ'ব তাতে? আনচাৰ চাওক, মুখস্থ কৰাত ফ'কাছ কৰক, মুখস্থ কৰাৰ কথা নাহেই বাৰু ইয়াতে। চ' দিছ ওৱান is the not answer. Focus on outcome and mastery of skills, second option. টিচাৰ চেণ্ট্ৰিক হ'ব লাগে ইনষ্ট্ৰাকশ্যনবোৰ নে ষ্টেণ্ডাৰ্ডাইজ টেষ্টিং? চ' আৰু এটা বস্তু মনত ৰাখিব, কাৰিকুলাম বুলি ক'লে টিচাৰ চেণ্ট্ৰিক নহয়, ইট শুড বি অলৱেজ হোৱাট? ইট শুড বি ষ্টুডেণ্ট চেণ্ট্ৰিক মেথড। চ' এইটো ইনকাৰেক্ট হয়। চ' কোনটো হ'ব? বি বা ডি কোনটো কাৰেক্ট হয়? য়েছ, ভেৰি গুড। আনচাৰ নম্বৰ বি এ হয়, উই শুড ফ'কাছ অন আউটকাম এণ্ড মাষ্টাৰী অফ স্কিলছ, যোনটো আমাৰ ষ্টুডেণ্ট চেণ্ট্ৰিক হয়। অ'কে, ইয়াতে আমি যেতিয়া এই পাৰ্টিকুলাৰ ছেকেণ্ড মেথডটোৰ কথা কওঁ, কি বুজাইছে চাওক। টু মেজাৰ ষ্টুডেণ্ট লাৰ্ণিং এণ্ড প্ৰগ্ৰেশ্যন বেছড অন দেয়াৰ এবিলিটি টু ডেমনষ্ট্ৰেট স্পেচিফিক মেজাৰেবল স্কিল, নলেজ এণ্ড আউটকাম ৰেডাৰ দেন এমাউণ্ট অফ টাইম দে স্পেণ্ড ইন দ্য ক্লাছৰুম। চ' আমি ইয়াতে ষ্টুডেণ্টৰ স্কিলৰ ওপৰত ফ'কাছ কৰিছোঁ, আমি সিহঁতৰ নলেজৰ ওপৰত ফ'কাছ কৰিছোঁ, ৰেডাৰ দেন উই আৰ গয়িং ফৰ দ্য আউটচ'ৰ্চ। অ'কে, চ' সেইকাৰণে কাৰেক্ট আনচাৰ নম্বৰ বি হয়। নেক্সট কুৱেশ্যনত আহি যাওক, হুইচ চিষ্টেম অফ এডুকেশ্যন প্ৰভাইডছ learning by doing and emphasizes play-based activity for young children. So learning by doing method to কোনে উলিয়াইছিলে বা word to কোনে কৈছিলে? এনেকুৱা ধৰণৰ প্ৰশ্ন খুব আহে পৰীক্ষাত। এইটো চাগে এবাৰ গুৱাহাটী ইউনিভাৰ্চিটি পৰীক্ষাটো আহিছে আৰু তেজপুৰ ইউনিভাৰ্চিটি পৰীক্ষাত আহিছিলে। চ' কওকচোন যে লাৰ্ণিং বাই ডুইং মেথড বুলি ক'লে কাৰ নাম আহে ফাৰ্ষ্ট? মণ্টেছৰী চিষ্টেম, লেকচাৰ, ট্ৰেডিশ্যনেল গুৰুকুল নে টেক্সট বুক মেথড বুলি আহে? প্লে বেছ এক্টিভিটি ফৰ য়ং চিলড্ৰেন, যেনেকৈ আমি প্লে স্কুলত দিওঁ, মানে ফৰ্মেল স্কুল আৰম্ভ কৰাৰ আগত যে আমি প্লে স্কুলত দিওঁ, চ' সেই পাৰ্টিকুলাৰ মেথডটো কোনে ষ্টাৰ্ট কৰিছে? কোনোবা এজনে কৈছে যে মেম আমি কি কি চাব লাগিব পৰীক্ষাৰ কাৰণে, আৰু এডুকেশ্যনিষ্টৰ কোডবোৰৰ কথা সুধিছে। বাৰু মই আনিম, এইটো শ্বৰ্টছ আকাৰ দি লৈ আহিম। য়েছ, ইয়াৰে আনচাৰ মণ্টেছৰী হয়। যোৱাবাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰীক্ষাৰ পেপাৰখন ইমান ইজি নাছিলে, চ' আমি এক্সপেক্ট কৰোঁ যে এইবাৰ হয়তো পেপাৰখন মডাৰেট টু ডিফিকাল্ট লেভেল আহিবও পাৰে। অ'কে, কাৰণ কম্পিটিশ্যন চবতকৈ হাইয়েষ্ট হয়। চ' য়েছ, আমি যেতিয়াই কওঁ লাৰ্ণিং বাই ডুইং বা প্লে বেছ এক্টিভিটি, ইট ইজ অলৱেজ মণ্টেছৰী চিষ্টেম। মণ্টেছৰী চিষ্টেম বা মাৰিয়া মণ্টেছৰীয়ে ওলোৱা চিষ্টেমৰ মেথডৰ কথাও কেতিয়াবা আহে পৰীক্ষাত। অ'কে, নেক্সট কুৱেশ্যন, দ্য ৰাইট অফ ডিছেবিলিটিজ এক্ট was enacted in India in which year? এনেকুৱা এটা কুৱেশ্যন এইবাৰ DLEDৰ পৰীক্ষাটো আহিছে। DLEDৰ এইবাৰ যোনটো পৰীক্ষা হৈ গ'ল 26ৰ, চ' তাৰে পেপাৰতো এনেকুৱা এটা কুৱেশ্যন আহিছে ডিছেবিলিটিৰ ওপৰত, আই থিংক সকলোৱে দেখা পাইছে। চ' আমি যেতিয়া পাৰ্চনছ উইথ ডিছেবিলিটি বুলি কওঁ, ইয়াৰ ভিতৰত কোনটো ইয়েৰ হ'ব? 1995ত প্ৰথম আৰম্ভ হৈছিলে, 2016ত, 2006 নে 2007ত প্ৰথমবাৰৰ বাবে আৰম্ভ কৰিছিলে পাৰ্চনছ উইথ ডিছেবিলিটি এক্ট। ইয়াৰে আগত আমাৰ ডিছেবল বা ফিজিকেলি হেণ্ডিকেপ মানুহৰ কাৰণে ফৰ্মেল এডুকেশ্যন চিষ্টেম একোৱেই নাছিলে। কওকচোন কি হ'ব আনচাৰ? DME কাৰণে চিলেবাছ, বাৰু আমি DME চিষ্টেমৰ কথা যাম। এতিয়া DME নহয়, এতিয়া প্ৰেজেণ্টলি B.Edৰ ক্লাছ চলি আছে। DME কি আহে কি নাহে বাৰু যাম তাতে আমি। এডুকেশ্যনিষ্ট বুলি ক'লে ৱেষ্টাৰ্ণ ফিলচফাৰ আৰু ইণ্ডিয়ান ফিলচফাৰ দুইটাৰ পৰাই আহে, আমি আহিম বাৰু তাতেও এবাৰ। চ' ইয়াতে আনচাৰ নম্বৰ চি হয়, 2016ত দিয়া গৈছিলে। য়েছ, আনচাৰ নম্বৰ চি। ডিচেম্বৰ 28, 2016ত প্ৰথমবাৰৰ বাবে আমাৰ এই বিল পাছ কৰা গৈছিলে, আৰু অফিচিয়েলি এফেক্টত আহিলে এপ্ৰিল 19, 2017ৰ পৰা। অ'কে, আৰু কাক ৰিপ্লেচ কৰিছে? যোনখন আমাৰ পুৰণি বিল আছিলে বা পুৰণি এক্ট আছিলে 1995ক, সেইখনক ৰিপ্লেচ কৰিছে বাই 2016 এক্ট। ফ'ৰ্চত আহিছিলে 2017ত। অ'কে, মনত ৰাখিব ইয়াৰবিলাক। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোইং ইজ এন এডুকেশ্যনেল বেৰিয়াৰ টু ইনক্লুচিভ এডুকেশ্যন? ইনক্লুচিভ এডুকেশ্যন বুলি ক'লে ইয়াৰ পৰা বহুত কুৱেশ্যন আহে। ইনক্লুচিভ এডুকেশ্যন বুলি ক'লে ইয়াৰ বেৰিয়াৰ বুলি কৈছে, মানে কোনটো অবষ্টেকল হ'ব? বেৰিয়াৰ মানে কোনটোৱে হেল্প নকৰিব? প্ৰপাৰ ফাণ্ডিং ফৰ স্পেচিয়েলিষ্ট ইকুইপমেণ্ট, এডাপ্টিভ টেকনলজি, additional support staff and teacher training, lack of funding for specialized equipment, adaptive technology, additional support staff and teacher training. So ইয়াতে barrier সুধিছে। inclusive education কি হয় সোধা নাই, মনত ৰাখিব। So what do you mean by an educational barrier in inclusive education? Inclusive education মানে education for all,
সকলোৱে যাতে পঢ়ে সেম ক্লাছৰুমত পঢ়ে একেলগে পঢ়ে একো আমি ডিফাৰেন্সিয়েট নকৰো সো যাৰ কাৰণে আমি ইয়াক ইনক্লুসিভ এডুকেশ্যন বুলি কওঁ এতিয়া ইয়াৰে ভিতৰ অবষ্টাকল কোনটো হ'ব Yes, very good. Answer hole, যেতিয়া funding নাপায় properly, so it will be an obstacle বা barrier of inclusive education. বাকি সকলোবোৰ important হয়, যেনেকৈ funding is very important when we talk about inclusive education. Adaptive technology বহুত দৰকাৰ হয়, তাৰ লগতে proper staff teacher training important হয়, কাৰণ যোনবোৰ inclusive student হয় বা যোনবোৰ special child হয় তেওঁলোকৰ মানে শিক্ষা গুৰুবিলাকো ডিফাৰেণ্ট হয় যেনেকৈ এতিয়া আমি নৰ্মেল ক্লাছৰুম এটাৰ কাৰণে পঢ়াই আছোঁ এতিয়া যোনবোৰ ফিজিকেলি ডিজেবল ষ্টুডেণ্ট হয় তেওঁলোকৰ ক্লাছৰুমবোৰো অলপমান ডিফাৰেণ্ট হয় বোলে কিছুমান হিয়াৰিং ইম্পেয়াৰ শুনাত বোলে অসুবিধা পায় কিছুমান বোলে দেখা নাপায় তো সকলোৰে কাৰণে স্কুল বেলেগ বেলেগ আছে আৰু সেনেকৈ এইখিনি বহুত ইম্পৰ্টেণ্ট হয় নেক্সট হুইচ টিচিং মেথড ইজ মষ্ট ইফেক্টিভ ফৰ এক্টিভ ষ্টুডেণ্ট লাৰ্ণিং চ' আমি যেতিয়া ষ্টুডেণ্ট লাৰ্ণিঙৰ কথা কওঁ এক্টিভ ষ্টুডেণ্ট লাৰ্ণিং ইয়াৰে ভিতৰত কোনটো মেথড চবতকৈ ইম্পৰ্টেণ্ট হ'ব লেকচাৰ মেথড ডিছকাশ্যন ৰোড মেমৰাইজেশ্যন মানে মুখস্থ কৰা নে টেক্সট বুক ৰিডিং চ' বহুত ইম্পৰ্টেণ্ট হয় যেতিয়া আমি এক্টিভ ষ্টুডেণ্ট লাৰ্ণিঙৰ কথা কওঁ যেনেকৈ এতিয়া মই কিছু কুৱেশ্যন সুধি আছোঁ আৰু আপোনালোকে এনচাৰ কৰি আছে মানে আমাৰ এক্টিভলি লাৰ্ণিং হৈ আছে চ' ইয়াৰে ভিতৰত কোনটো চবতকৈ ইম্পৰ্টেণ্ট মেথড হ'ব যেতিয়া আমি ইফেক্টিভ লাৰ্ণিঙৰ কথা ক'ম কি হ'ব চাই পেলাই আনচাৰ দিয়কচোন ডিছকাশ্যন মেথড হ'ব মুখস্থ কৰা হ'ব টেক্সট বুক কি হ'ব Yes. So, আমাৰ ইয়াত কি চলি আছে we are discussing about different topics. So, আমাৰ সবতকৈ effective method discussion method হ'ব lecture মুখস্থ কৰা আৰু text book পাছত আহিব হয়তো ইয়াতে ৰাহে okay next question what is the main objective of CCE ইয়াৰ পৰা question আহে every year এটা হলেও থাকে CCE যেতিয়া আমি কওঁ CCE বুলি কি বুজে কওকচোন Yes. CCE বুলি ক'লে কি হয়? To test student only at the end of the year. শেষত আমি অকল পৰীক্ষা লৈছো বুলি কৈছে। To focus exclusively on textbook mark. যি পাইছো আমি কিতাপৰ মাৰ্কছত তাৰ ওপৰতে আমি ফোকাস holistic developmentত ফোকাস কৰিছে নে টিচাৰৰ workload কমায়। So CCE বুলি ক'লে এই কাৰিকুলামটো 2010 মানৰ পৰাই চলি আহি আছে। আমাৰ নেশ্যনেল এডুকেশ্যন পলিচিত এতিয়া মানে ইমপ্লিমেন্ট কৰিছে যে এজন ষ্টুডেণ্টৰ যাতে holistic development হয় যোনটো অলৰেডি আমাৰ কণ্টিনিউয়াছ এণ্ড কম্প্ৰিহেনচিভ ইভালুৱেশ্যনত হৈ আছে চ' সেইটো আমাৰ এতিয়া নেশ্যনেল এডুকেশ্যন পলিচি মানে যোনখন নতুন এডুকেশ্যন পলিচি তাতেও আমি দেখা পাইছোঁ চ' হলিষ্টিক ডেভেলপমেণ্ট বুলি ক'লে ইয়াতে স্কলাষ্টিক আৰু স্কলাষ্টিক এৰিয়া দুইটাই আহে মানে ইয়াতে পঢ়াৰ কথাও আহিব আৰু স্পৰ্টছৰ কথাও আহে স্পৰ্টছ হওক বা ক্ৰাফ্ট এক্টিভিটি ভকেশ্যনেল ছাবজেক্ট যি আছে তাৰ ওপৰতে ফ'কাছ কৰে চ' যাৰ কাৰণে এইটো হ'ল মেইন এইম অফ CCE নেক্সট কুৱেশ্যন এবাৰ সকলোৱে চাই ল'ব CCE বুলি ক'লে কি আহে কণ্টিনিউয়াছ ইভালুৱেশ্যনো হয় কম্প্ৰিহেনচিভ ইভালুৱেশ্যন বুলি ক'লে কি হয় কণ্টিনিউয়াছ মানে ইয়াতে চাওক ফৰ্মেটিভ এছেছমেণ্টতো ফ'কাছ কৰিছে চমেটিভ এছেছমেণ্টতো ফ'কাছ কৰিছে ফৰ্মেটিভ মানে ডিউৰিং ইনষ্ট্ৰাকশ্যনেল প্ৰচেছ এণ্ড ইভালুৱেশ্যন এট দ্য এণ্ড অফ ইউনিট অৰ টাৰ্ম তাৰ লগতে কম্প্ৰিহেনচিভ বুলি ক'লে অলৰাউণ্ড ডেভেলপমেণ্ট স্কলাষ্টিক এৰিয়া আৰু স্কলাষ্টিক এৰিয়া যেনেকৈ ধৰক স্পৰ্টছ তাৰপিছত ক্ৰাফ্ট এক্টিভিটি চ' এইবোৰ হ'ল মেইন মিনছ অবজেক্টিভছ অফ CCE ৰোড মেমৰাইজেশ্যনত ফ'কাছ নকৰি পেলাই যাতে স্কলাষ্টিক আৰু স্কলাষ্টিক এৰিয়াত তেওঁলোকৰ ডেভেলপমেণ্ট হয় অ'কে নেক্সট ৱেন টিচাৰ এছাইন গাৰ্লছ টু অৰ্গেনাইজ ক্লাছৰুম ডেকৰেশ্যন এণ্ড বইজ টু কেৰি হেভি ডেস্ক দে আৰ প্ৰমোটিং চ' মই বোলে ছোৱালীক কৈছোঁ যে ক্লাছটো সজাবৰ কাৰণে আৰু ল'ৰাবোৰক কৈছোঁ যে বেঞ্চবোৰ ইফাল সিফাল কৰিবৰ কাৰণে চ' মই এজ এ টিচাৰ কি কৰি আছোঁ জেণ্ডাৰ ইকুৱেলিটিৰ কথা পাতিছোঁ জেণ্ডাৰ ইকুইটি জেণ্ডাৰ ষ্টেৰিঅ'টাইপিং আৰু বায়াছ কৰি আছোঁ নে কোৱেট ইণ্টিগ্ৰেশ্যনৰ কথা কৈ আছোঁ কি হ'ব আনচাৰ কোনোবা এজনে কৈ আছে যে ক্লাছ চলি আছে ক্লাছেই হয় অবভিয়াছলি মই প্ৰায় 11:15 AM লাইভ ছেশ্যন কৰাওঁ আৰু আই হোপ সকলোকে চাগে মেৰাথন ক্লাছ লাগিব যিহেতু জিঅ' B.Edৰ পৰীক্ষা আহি আছে আমি DLEডৰ কাৰণে বহুত লৈছিলোঁৱেই এবাৰ জিঅ' B.Edৰ কাৰণেও আমি মেৰাথন ক্লাছ আনিম ট্ৰাই কৰিম যে আমাৰ আপকামিং ডেজ কেইটাত মেৰাথন ক্লাছ কিছুমান আনিবৰ কাৰণে ঠিক আছে জইন কৰিব নাপাহৰিব য়েছ চ' মই যেতিয়া এনেকৈ এছাইন কৰি দিছোঁ কিছুমান ৰোল চ' মই কথা পাতি আছোঁ জেণ্ডাৰ ষ্টেৰিঅ'টাইপিং আৰু বায়াছৰ ওপৰত কাৰণ চববোৰ এক্টিভিটি সকলোৱে কৰিব লাগে চ' আজিকালি আমি দেখা পাইছোঁৱে সকলোবোৰে চববোৰ এক্টিভিটি কৰে ইয়াতে আমি ডিফাৰেঞ্চিয়েট যদি কৰোঁ এজ এ টিচাৰ যে এইখিনি কাম অকল ল'ৰাই কৰিব পাৰিব এইখিনি কাম অকল ছোৱালীয়ে কৰিব পাৰিব তেনেহ'লে মই বায়াছ কৰি আছোঁ মানে যোনটো কাম
এজ এ হলো আমি ক'ব পাৰোঁ মই ডিভাইড কৰি দিছোঁ চ' সেই ডিভিজনটো হয়তো আমাৰ লগত একো মানে ইফেক্ট নপৰিব পাৰে এজ এ টিচাৰ বাট এজন ষ্টুডেণ্টৰ মানে মাইণ্ডত লাইফ লং থাকি যাব যে এইখিনি কাম তেওঁলোকৰে হয় সেইখিনি কাম তেওঁলোকৰে হয় চ' সেই বস্তুটো বহুত ইম্পৰ্টেণ্ট হয় যে এজ এ ফেকাল্টি আমি কওঁ যে সেই জেণ্ডাৰ বায়াছটো নকৰি পেলাই একেলগে গোটেইখিনি কাম কৰা নেক্সট একৰ্ডিং টু জন ডিউই এডুকেশ্যন ইজ চ' আমি জন ডিউইৰ কথা যেতিয়া কওঁ তেওঁ আমাৰ এডুকেশ্যনৰ যোনটো পেডাগজি পাৰ্ট তাৰে আমি এজ এ হোল বহুতখিনি থিয়ৰী দিছে চ' যাৰ কাৰণে জন ডিউইৰ কথা আহেই যেতিয়া আমি টিচিং এপ্টিটিউডৰ কথা কওঁ চ' তেওঁ এডুকেশ্যনৰ কথা কি কৈছে প্ৰিপেৰেশ্যন ফৰ ফিউচাৰ লাইফ ইটছেল্ফ বুলিয়ে কৈছে এডুকেশ্যন থিয়ৰিটিকেল নিড নে ইনফৰ্মেশ্যন ইম্পাৰ্ট কৰে কি হ'ব আনচাৰ য়েছ গুৱাহাটী ইউনিভাৰ্চিটি পৰীক্ষা 19 জুলাইত আছে বড়োলেণ্ড ইউনিভাৰ্চিটি পৰীক্ষা 25 জুলাইত আছে মানে কোনোবা এটা শনিবাৰত আছে এই উইকটো বাদ দি নেক্সট উইকত বড়োলেণ্ড ইউনিভাৰ্চিটি পৰীক্ষা আছে তাৰপিছত এইবাৰ এই ছানডে চাগে গুৱাহাটী ইউনিভাৰ্চিটি পৰীক্ষা আছে অ'কে য়েছ চ' জন ডিউৰিৰ মতে এডুকেশ্যন কি হয় প্ৰিপেৰেশ্যন ফৰ ফিউচাৰ লাইফেই হয় নে থিয়ৰিটিকেল নিড হয় খুব ইম্পৰ্টেণ্ট হয় কি হ'ব আনচাৰ Yes, so আমি যেতিয়াই কওঁ এডুকেশ্যনৰ কথা so education is not preparation for life it is the life itself so I think answer সকলোৱে B দিছে নম্বৰ B হয় correct answer এই কোডটো মনত ৰাখিব জন ডিউৱে দিছে তেওঁ এজন খুব বিখ্যাত এডুকেশ্যনিষ্ট আছিলে তেওঁ বহুত কিছুমান থিয়ৰী দিছে ডিউইৰ এই থিয়ৰীবিলাকৰ পৰাও প্ৰশ্ন আহে কিন্তু এই কোডৰ পৰাও কুৱেশ্যন আহে অলপ আগত মোক দুজন মানে সুধি আছিলে যে মেম আমি যেতিয়া এডুকেশ্যনিষ্টৰ কোডবোৰ পঢ়িম কাৰ পঢ়িম ৱেষ্টাৰ্ণ ফিলচফাৰটো আহেই আমাৰ ইণ্ডিয়ান ফিলচফাৰো আহে যেনেকৈ স্বামী বিবেকানন্দ তাৰপিছত জৱাহৰলাল নেহৰু আহে মহাত্মা গান্ধীৰ কোড কিছুমান আহে অ'কে চ' মই নেক্সট কুৱেশ্যনত গুচি যাওঁ আনচাৰ কৰিব চবে If a student repeatedly makes error during a lesson, an effective teacher should. মই এজ এ টিচাৰ কি কৰিম মই অপশ্যন কেইটা নকওঁ আপোনালোকে অপশ্যন কোবোৰ চাই পেলাই আনচাৰ কওকচোন কি হ'ব যে মই এজ এ টিচাৰ কি কৰিব লাগিব কওকচোন কি হ'ব আনচাৰ ইয়াৰে আগত এজনে মোক NEP 1968 এটা প্ৰশ্ন সুধিছিলে কুলেন্দু চ' তেওঁ সুধিছিলে যে মেম NEP 1968 led to the creation of which central advisory board চ' advisory board বুলি মই বাৰু একজেক্টলি নকওঁ বাট কম যে আমাৰ যোনটো বেচিক স্কুলিং ষ্ট্ৰাকচাৰ যোনটো আছিলে 10+2+3 কম্পালচৰি এডুকেশ্যন যোনটো হয় সেইটো আমাৰ আহিলে 3 লেংগুৱেজ ফৰ্মুলাও আহিলে তেতিয়া তাৰপিছত সায়েন্স এণ্ড ৰিচাৰ্চত গুৰুত্ব দিছিলে টিচাৰ ডেভেলপমেণ্টত গুৰুত্ব দিছিলে চ' 1968 পিছত আমাৰ লেণ্ডমাৰ্ক হিষ্ট্ৰী কিছুমান আহিছে ইন দ্য এডুকেশ্যন ছেক্টৰ চ' ডেট ইজ অলছ' ভেৰি ইম্পৰ্টেণ্ট কাৰণ পৰীক্ষাত সকলোবোৰ সোধে অকল NEP 2020 বুলি নহয় চববোৰেই সোধে অ'কে য়েছ চ' আমি কি কৰিম ষ্টুডেণ্টজনক পানিছমেণ্ট দিম তাৰপিছত ক্লাছৰুমটো এৰিব ক'ম ওলাই যাব বুলি ক'ম এডজাষ্ট দ্য ইনষ্ট্ৰাকশ্যন টাস্ক এণ্ড টিচিং মেথড চ' অবভিয়াছলি মই এডজাষ্ট কৰিবৰ কাৰণে ট্ৰাই কৰিম হয়তো মোৰ তাতে কিবা ভুল হৈ আছে চ' মই ট্ৰাই কৰিম যে মোৰ ইনষ্ট্ৰাকশ্যন মেথডবোৰ চেঞ্জ কৰিম হয়তো মই যদি লেকচাৰ বেছ মেথড ট্ৰাই কৰি আছোঁ মই তেনেহ'লে কি কৰিম যে মোৰ ষ্ট্ৰেটেজি চেঞ্জ কৰি দিম মই ট্ৰাই কৰিম ডেমনষ্ট্ৰেশ্যন দিবৰ কাৰণে বা মই কিছুমান এনেকুৱা বস্তু লৈ আহিম টিচিং এইড লৈ আহিম চ' যাৰ ফলত ষ্টুডেণ্টজনে বুজি পায় আৰু তেনেকৈ ভুল নকৰে মেইনলি আমাৰ সেইবোৰ কেতিয়া হয় এইবোৰ ছাবজেক্টত মেথছ বা ছায়েন্স টাইপ ছাবজেক্টত বেছিকৈ হয় য'ত আমাৰ প্ৰায় এৰাৰ হৈ থাকে চ' তাৰ কাৰণে অবভিয়াছলি মই যাম যে মোৰ মেথডটো চেঞ্জ কৰিম যাতে সকলোৱে পঢ়িব পাৰে অ'কে নেক্সট কুৱেশ্যন man is the measure of all the thing is a code attributed to whom কোনে কৈছে এই লাইনডাল বহুতে কৈ আছিল কোড লাগে মই এতিয়া দেখাই দিছোঁ যে আপোনালোকে আনচাৰ কওক এই বিখ্যাত লাইনটো কোনে কৈছে আমিয়ে আমাৰ সকলোবোৰ বস্তুৰ মানে মেজাৰমেণ্ট কৰোঁ চ' দিছ লাইন ৱাজ ছেড বাই হুম চক্ৰেটিছ প্লেটুছ এৰিষ্টটল নে প্ৰটাগৰাছ কোন হ'ব আজি গৰম ন যোৱাকালি আকৌ বৰষুণ দিছিলে চবফালে পানী হৈছিলে আজি আকৌ গৰম পাইছে য়েছ কি হ'ব আনচাৰ যেতিয়া আমি কওঁ যে when we talk about this man is a measure of all thing এই লাইনটোৰ কথা যদি কওঁ কোনে কৈছিলে লাইনটো এতিয়া কোনেও আনচাৰ দিয়া নাই পটাপট আনচাৰ দিয়ক কি হ'ব বি আৰু চি দিছে মেক্সিমাম মানে প্লেটো কৈছে আৰু এৰিষ্টটল কৈছে বাকীবোৰ নহয় নেকি আনচাৰ
মই দেখাই দিছোঁ মেন ইজ দ্য মেজৰ অফ অল থিং বুলি ক'লে দিছ ৱাজ ছেইড বাই প্ৰটাগৰাছ বাকীবোৰ নামবোৰ হয় যেন লাগে নহয় প্ৰটাগৰাছ তেওঁ কৈছিলে এটা ফাউণ্ডেশ্যনেল ফিলচফিকেল ষ্টেটমেণ্ট তেওঁ দিছিলে যে আমিয়ে চব হয় আমিয়ে সকলোবোৰ মেজৰ কৰোঁ তেওঁ এনচিয়েণ্ট গ্ৰীক চফিষ্ট হয় প্ৰটাগৰাছ আমি প্ৰটাগৰাছ বুলি ক'লে গ্ৰীকৰ হয় গ্ৰীক অৰিজিন হয় তেওঁ অ'কে নেক্সট কুৱেশ্যন দ্য মষ্ট ছিগনিফিকেণ্ট চেলেঞ্জ আ টিচাৰ ফেচ ইজ টু চ' এইটো এনেকুৱা ধৰণৰ কুৱেশ্যন আমাৰ যোৱা যি পৰীক্ষা হৈ গ'ল B.Edৰ চবতে এনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে চ' মই ছিগনিফিকেণ্ট চেলেঞ্জ বুলি ক'লে টিচাৰ ধৰক মই আজি মোৰ চেলেঞ্জ কি হ'ব strict order discipline maintain kora make the teaching learning process enjoyable and effective prepare highly difficult question paper complete the administrative tasks so mur kane mane etia thorok sobatke dangor eta challenge ki hobo pare moi discipline maintain kora hobo first ne mo teaching process to enjoy korwa কুৱেশ্যন পেপাৰ ছেট কৰাৰ কথা বাৰু নাহে ইয়াতে নে এডমিনিষ্ট্ৰেটিভ টাস্কৰ কথা আহিব চ' ইয়াতে এইবোৰ এনচাৰ নাহে কাৰণ আমি ডিফিকাল্ট কুৱেশ্যন পেপাৰ এইম কেতিয়াও হ'ব নোৱাৰে হয়নে চ' য়েছ মোৰ মেইন চেলেঞ্জ কি হ'ব যে মোৰ টিচিং লাৰ্ণিং প্ৰচেছটো যাতে এনজয়েবল হৈছেনে নাই মই এজ এ টিচাৰ আপোনালোকক মানে শিকাব পাৰিছোঁনে নাই প্ৰপাৰলি চ' সেইটো হ'ব মোৰ মেইন উদ্দেশ্য হয়নে এতিয়া সেইকাৰণে আমাৰ ক'ম যে ইট ইজ দ্য মেইন চেলেঞ্জ অফ এ টিচাৰ মই যদি আজি ক্লাছৰুমত গৈছোঁ সংসাৰৰ যিমান দুখবোৰ আছে মই যদি সেইবোৰ যাই পেলাই কৈ আছোঁ তেনেহ'লে কেনেকৈ হ'ব আপোনালোকৰ টিচিং লাৰ্ণিং কেতিয়াও সফল নহ'ব ৰাইট নেক্সট কুৱেশ্যন আ টিচাৰ কেন বেষ্ট মটিভেট ষ্টুডেণ্ট বাই চ' আমি যেতিয়া মটিভেশ্যনৰ কথা কওঁ মই এজ এ টিচাৰ আপোনালোকক কেনেকৈ মটিভেট কৰিব পাৰিম মই খুব পানিছমেণ্ট দিম ষ্টুডেণ্টক ইনস্পায়াৰ কৰিম নে মই যোনবিলাকে ভাল ৰিজাল্ট কৰি আছে তাতে ফ'কাছ কৰিম ডেলিভাৰিং লং স্পীচেছ এবাউট ছাকচেছ মই একদম পূৰা স্পীচ দি আছোঁ যে এনেকৈ পাৰিব তেনেকৈ পাৰিব কি হ'ব আনচাৰ য়েছ কওকচোন কি হ'ব য়েছ চ' ৱেন এভাৰ উই চে এবাৰ মটিভেশ্যন মই কেনেকৈ আনিম যে ষ্টুডেণ্টসকলক ইনস্পায়াৰ কৰিম তাৰ লগতে কিউৰিঅচিটি মানে মই তেওঁলোকক আৰু শিকিবৰ কাৰণে উৎসাহ দিম হয়নে যেনেকৈ আজি আপোনালোকে আমাৰ ক্লাছত আহিছে আহি পেলাই আমি ক্লাছৰ এক্সাম্পল নিদি পেলাই মই যদি আন বস্তু কিছুমান এক্সাম্পল দি থাকিম তেনেহ'লে কি হ'ব তেনেকৈ আপোনালোকে শিকিব নোৱাৰিব চ' আই উইল গ' ফৰ কিউৰিঅচিটি আই উইল গ' ফৰ ষ্টুডেণ্ট টু ইনস্পায়াৰ এণ্ড লাৰ্ণ ৰাইট চ' অবভিয়াছলি আনচাৰ নম্বৰ বি হ'ব নেক্সট টিচিং এপ্টিটিউড ইজ বেষ্ট ডিছক্ৰাইব থ্ৰু এতিয়া আপোনালোকে টিচিং এপ্টিটিউড এটা ইম্পৰ্টেণ্ট পাৰ্ট হয় চববোৰ এডুকেশ্যন এক্সামত চ' সেই টিচিং এপ্টিটিউডৰ কথা মই চবতকৈ বেষ্ট কেনেকৈ মই বুজাব পাৰিম এবিলিটি টু ডেলিভাৰ লেকচাৰ ইফেক্টিভলি মই লেকচাৰ দি আছোঁ পাৰিছে ঠিকেই আছে নলেজ অফ ছাবজেক্ট মেটাৰ কেপাবিলিটি টু ডিজাইন কাৰিকুলাম নে পটেঞ্চিয়েল টু আণ্ডাৰষ্টেণ্ড এণ্ড কমিউনিকেট উইথ লাৰ্ণাৰ চ' টিচিং এপ্টিটিউড লাগেও কিয় কি কাৰণে দৰকাৰ হৈছে য়েছ চিয়'ৰলি মই জি কে ক্লাছ আনিম বাৰু জি কে বুলি ক'লে এইবাৰ কাৰেণ্ট এফেয়াৰ্ছৰ ক্লাছ কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যন বহুত বেছি আহিছে চ' সুমিতা মেমেও ট্ৰাই কৰিব কাৰেণ্ট এফেয়াৰ্ছৰ এটা স্পেচিফিক ছেশ্যন আনিবৰ কাৰণে যোনটো আপোনালোকৰ কাৰণে খুব ইম্পৰ্টেণ্ট হ'ব ভালকৈ চাব কাৰণ এইবাৰ যোৱা যিমান পৰীক্ষা হৈ গৈছে বহুত কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যন অহা দেখা গৈছে ৰাইট চ' আমি যেতিয়া টিচিং এপ্টিটিউড কথা কওঁ কি হয় যে মই কেনেকৈ আপোনালোকক শিকাব পাৰিছোঁ কেনেকৈ বুজাব পাৰিছোঁ চ' দেট ইজ দ্য বেষ্ট ৱে টু ডিছক্ৰাইব টিচিং এপ্টিটিউড নেক্সট দ্য ফাৰ্ষ্ট নেশ্যনেল এডুকেশ্যন এণ্ড পলিচি ৱাজ প্ৰমিলগেটেড ইন চ' প্ৰথমখন আমাৰ যোনখন পলিচি সেইখন কেতিয়া প্ৰথমবাৰৰ বাবে দিছিলে 1950 2020 2005 নে 1968 প্ৰথমবাৰৰ বাবে আমাৰ যোনখন নেশ্যনেল এডুকেশ্যন পলিচি চ' ৱেন ইট ৱাজ গিভেন কেতিয়া দিছিলে য়েছ চাই পেলাই আনচাৰ দিয়কচোন কি হ'ব
So yes, so first আমি যেতিয়াই কওঁ আমাৰ policy that was given by 1968 আৰু কাৰ দিনত দিছিলে during Indira Gandhi's reign. Okay, মনত ৰাখিব যে কোন আছিল তেতিয়া আমাৰ প্ৰাইম মিনিষ্টাৰ ইন্দিৰা গান্ধী আছিলে আৰু 1968 প্ৰথমবাৰৰ বাবে নেশ্যনেল এডুকেশ্যন পলিচি দিছিলে। নেক্সট অডিঅ' ভিজুৱেল এইডছ ব্যৱহাৰ কৰি আছো মই ক্লাছত। তাৰ মেইন এইম কি হয়? অডিঅ' ভিজুৱেল এইডছ যাৰ ফলত আপোনালোকে শুনাও পাইছে দেখাও পাই আছে, যেনেকৈ প্ৰজেক্টৰ স্ক্ৰীন, তাৰপিছত টিভি, তাৰ লগতে আমাৰ যি আছে যাৰ ফলত আপোনালোকে দেখাও পাইছে শুনাও পাই আছে। তো তাৰ মেইন আমাৰ ইউজ কি কাৰণে হয়? খুব ইউজফুল হয় যোনবোৰ শ্ল' লাৰ্ণাৰ হয়, যোনবোৰ ইণ্টেলিজেণ্ট হয় তেওঁলোকৰ কাৰণে ইউজফুল হয় বুলি কৈছে। তেনেকৈ কিউৰিঅচিটি বঢ়াই যে আপোনালোকে আৰু জানিব বিচাৰিছে তেনেকৈ আপোনালোকক বঢ়াই দিব। টেক্স দ্য কনচেন্ট্ৰেশ্যন অফ ষ্টুডেণ্ট এৱে ফ্ৰম দ্য মেইন ছাবজেক্ট। আপোনালোকে যোনটো চাই আছে তাৰ পৰা আপোনালোকে কনচেন্ট্ৰেশ্যন আঁতৰাই পেলাই বেলেগ ছাবজেক্টলৈ লৈ যাব। কোনটো কাৰেক্ট হ'ব ইয়াৰ ভিতৰত? অডিঅ' ভিজুৱেল এইডছ বুলি ক'লে ইয়াৰে এক্সাম্পলো আহে যে অডিঅ' ভিজুৱেল এইডছৰ এক্সাম্পল কি হয়। অ'কে মেম মেইনলি টিচিং এপ্টিটিউডৰ চাইক'লজিৰ ওপৰত ডিপেণ্ড কৰে। কি কৈছে মেম? মেইনলি টিচিং এপ্টিটিউড চাইক'লজি একজেক্টলি ক'ব নোৱাৰে, চাইক'লজি অফ ষ্টুডেণ্টছৰ কথা ক'ব পাৰে, বাট ডাইৰেক্টলি আমি চাইক'লজি বুলি ক'ব নোৱাৰোঁ। অ'কে, গাড়ী চলাই চলাই লাইভ চাই আছে, বঢ়িয়া। য়েছ, অডিঅ' ভিজুৱেল এইডছ বুলি ক'লে আমি কাৰ কাৰণে বেছি ইউজ কৰোঁ? ফৰ দ্য শ্ল' লাৰ্ণাৰ্ছ, তেওঁলোকৰ কাৰণে বেছি ইফেক্টিভ হয়। মনত ৰাখিব কিউৰিঅচিটি বাৰু বঢ়ায়, কিন্তু বেছি ইফেক্টিভ বুলি সুধিছে ন, যে দ্য ইউজ অফ অডিঅ' ভিজুৱেল এইডছ ইন দ্য ক্লাছ ইজ মোৰ ইফেক্টিভ। যোনবোৰ খুব শ্ল' লাৰ্ণাৰ হয় তেওঁলোকৰ কাৰণে খুব বেছি ইফেক্টিভ হয়। মনত ৰাখিব ইয়াৰ বাহিৰে অডিঅ' ভিজুৱেল এইডছ অডিঅ' এইড কি হয়? অডিঅ' এইড বুলি ক'লে কেছেট আহি যায়, প্লে টেপ, ৰেকৰ্ডাৰ, ৰেডিঅ', তাৰপিছত লেংগুৱেজ লেব, এইবোৰ চব অডিঅ' এইড হৈ যায়। তেনেকৈ প্ৰজেক্টেড বা নন প্ৰজেক্টেড ভিজুৱেল এইডছ এইবোৰ আহে, যোনবোৰ আমাৰ অভাৰ এইড প্ৰজেক্টৰ। অডিঅ' ভিজুৱেল এইড বুলি ক'লে কম্পিউটাৰ, ইণ্টাৰনেট, ভিডিঅ', টিভি, মুভি, এই সকলোবোৰ কি হৈ যায়? দিছ আৰ অডিঅ' ভিজুৱেল এইডছ। মনত ৰাখিব বহুত ইম্পৰ্টেণ্ট হয়। যেতিয়া আমি টাইপছ অফ অডিঅ' ভিজুৱেল এইড বুলি কওঁ, 3টা ভাগত ভাগ হৈ আছে আৰু মেক্সিমাম কাৰ কাৰণে বেছি ইউজফুল? যোনবোৰ শ্ল' লাৰ্ণাৰ হয়। অ'কে, বহুতে আনচাৰ এইটোও দিছে, এইটো নহয়। কিউৰিঅচিটি কথা নিশ্চয় আহিব, বাক চবতকৈ বেছি হেল্প কৰে শ্ল' লাৰ্ণাৰবোৰক। অ'কে, নেক্সট কুৱেশ্যন, উইচ ইজ নট আ পাৰ্ট অফ PM eVidya। চ' আমি যেতিয়া PM eVidya বুলি কওঁ, যোনটো আমাৰ ইলেক্ট্ৰনিক এটা মিছন হয় অফ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, চ' ইয়াৰে কোনটো পাৰ্ট নহয় বুলি কৈছে? এইটো প্ৰশ্ন চাগে যোৱাবাৰ গুৱাহাটী ইউনিভাৰ্চিটি পৰীক্ষাত আহিছিলে। য়েছ, মই ক্লাছৰ PDF এপত আপলোড কৰি দিম চিয়'ৰলি। চ' এবাৰ চাব যে ইয়াৰে ভিতৰত কোনটো পাৰ্ট নহয় PM eVidya স্কিমটো। দীক্ষা নহয়, দীক্ষা কুৱেশ্যন এইবাৰ ডিলেটৰ পৰীক্ষাটো আহিছে। কমিউনিটি ৰেডিঅ' পডকাষ্ট নহয়, স্বয়ং প্ৰভা নহয়, নে প্ৰি লিজ বুক প্ৰডাকশ্যন নহয়। চ' এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় দেই, কাৰণ এনেকুৱা ধৰণৰ কুৱেশ্যন প্ৰায় সোধেই য'ত আমাৰ ধৰক এডুকেশ্যন স্কিমবোৰৰ বিষয়ে মেনশ্যন কৰা আছে। চ' ইয়াৰে ভিতৰত যোনটো নহয়, প্ৰি লিজ বুক প্ৰডাকশ্যনৰ কথা নাহে PM eVidya স্কিমত, কাৰণ PM eVidya স্কিম বুলি ক'লে ইয়াতে বেচিকেলি এই স্কিমটো আমাৰ অনলাইন কৰ্চৰ ওপৰত হয়। ইয়াতে দীক্ষা আহি যায়, কমিউনিটি ৰেডিঅ' পডকাষ্টৰ কথাও আহে, স্বয়ং প্ৰভা কথাও আহে। এইবোৰ কিছুমান ফ্ৰী চেনেল হয় গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ। ইয়াতে চাওক, it enhanced learning opportunities to 3.7 crore students in higher education and expand in learning by liberalizing open, distance and online education regulatory framework. টপ 100 ইউনিভাৰ্চিটিয়ে ইয়াতে আমাৰ যোগদান দিছে যাতে সকলোৱে ফ্ৰী কোৰ্চ কিছুমান পায়। অনলাইন কম্পনেণ্ট ইন কনভেনশ্যনেল ইউনিভাৰ্চিটি এণ্ড অপেন ডিষ্টেঞ্চ প্ৰগ্ৰাম উইল অলছ' বি ৰেইজ ফ্ৰম 20% to 40%। চ' এইটো আমাৰ আত্মনিৰ্ভৰ যোনটো প্ৰগ্ৰাম হয় তাৰে এইটো এটা পাৰ্ট হয়। অ'কে, মনত ৰাখিব। নেক্সট কুৱেশ্যন, ইয়াতে আৰু এটা বস্তু মনত ৰাখিব আপোনালোকে যে PM eVidya স্কিমৰ কথাটো আহিয়ে থাকে পৰীক্ষাত। চ' সেইটো কাৰ ইনিচিয়েটিভ হয়? ডিপাৰ্টমেণ্ট, মিনিষ্ট্ৰী অফ ইলেক্ট্ৰনিক এণ্ড ইনফৰমেশ্যন টেকনলজি আৰু মিনিষ্ট্ৰী অফ এডুকেশ্যন হয়। মানে মই ইয়াতে লিখি দিছোঁ, এবাৰ চাব, MOE মিনিষ্ট্ৰী অফ এডুকেশ্যন আৰু তাৰ লগতে মিনিষ্ট্ৰী অফ ইলেক্ট্ৰনিক এণ্ড ইনফৰমেশ্যন টেকনলজি, মিনিষ্ট্ৰী অফ ইলেক্ট্ৰনিক এণ্ড ইনফৰমেশ্যন টেকনলজি। অ'কে, চাই ল'ব, ইলেক্ট্ৰনিক আৰু ইনফৰমেশ্যন টেকনলজিও আহে, তাৰ লগত MOEও আহে, ইহঁতৰ পাৰ্ট হয়। নেক্সট আৰু এইটো লাষ্ট কুৱেশ্যন হয়, যোনটো আপোনালোকে দি দিব এনচাৰ ইন দ্য কমেণ্ট ছেকশ্যন। সুধিছোঁ যে আমি যেতিয়া এডুকেশ্যনৰ কথা কওঁ এইটো কিহৰ পাৰ্ট হয়? এইটো প্ৰায় পৰীক্ষাত সুধি থাকে যে এডুকেশ্যন বুলি ক'লে কোনখন লিষ্টৰ আণ্ডাৰত আহে, ইউনিয়ন, ষ্টেট, কনকাৰেণ্ট নে প্ৰভিঞ্চিয়েল? এইটো কুৱেশ্যনৰ আনচাৰ কমেণ্ট ছেকশ্যনত দি দিব। মই ট্ৰাই কৰিম অহাকালি এটা এনেকুৱা ছেশ্যন আনিবৰ কাৰণে যোনটো মিক্স হয়, মেইনলি GK, তাৰপিছত EVS বা আপকামিং স্কিমছৰ কুৱেশ্যন হয়। অ'কে, যোনটো ইম্পৰ্টেণ্ট হ'ব ফৰ ইয়ৰ এক্সাম। আৰু সকলোকে কৈ দিছোঁ যে আমাৰ চলি আছে চেল, যিহেতু সকলোৱে গম পাইছে যে আমাৰ এপাৰ্ট ফ্ৰম টিচিং জব
EDRE পৰীক্ষা তাৰপিছত আমাৰ হেল্থৰ পৰীক্ষা আহি আছে তাৰ কাৰণে আপোনালোকে যাব পাৰে আসাম মহাপেকত য'ত চলি আছে চেল কোড ইউজ কৰিব পাৰে Y771 পাব মেক্সিমাম ডিছকাউণ্ট আমি আৰু কিছু এনেকুৱা ক্লাছ য'ত আমি কিছু কাৰেণ্ট এফেয়াৰ্ছ ডিছকাছ কৰিম জিকে কিছু কুৱেশ্যন ডিছকাছ কৰিম চ' লেটছ মিট এগেইন টুমৰো টেক কেয়াৰ টিল দেন এভৰিৱান